বটলিপ চাহ ফেক্টরিত পেলনিয়া ডাস্ট পাতরে তৈরি হয়েছে বিষাক্ত চাহপাত। আপনি পাতটা উঠাকছুন, আপনি নিজে হাত দিয়ে উঠাক। যদি আপনার দাস নোলায় আমি একো নকও। যাক হালধীয়া সাংবাদিকৰ দৌৰাত্ম জাতীয় দল সংগঠন জড়িত কোটি কোটি টকাৰ ক্ষুদ্ৰ চাহ উদ্যোগত বৰ্তমান তৈয়াৰী কৰা হৈছে বিষাক্ত খোৱাৰ অনুপযোগী চাহপাতৰ পেকেজিং। তিনিচুকীয়া জিলাৰ ডুমডুমা আৰু তালাপ অঞ্চলৰ টিপুক জলকীয়া বস্তিত থকা জিতানী নামৰ ব্যক্তিগত চাহ উদ্যোগত যোৱা এপষেক ধৰি নিশা ভাগত পেলনীয়া চাহ ডাষ্ট পাতৰে তৈয়াৰী কৰা হৈছে খোৱাৰ অনুপযোগী বিষাক্ত চাহপাত। যোৱা 14 ডিচেম্বৰৰ নিশা তালাপ অঞ্চলৰ মৰাণ ছাত্ৰ সন্থা, আদিবাসী ছাত্ৰ সন্থা আৰু ৱেব পৰ্টেলৰ সাংবাদিকে গোপন সূত্ৰৰ পম খেদি ফেক্টৰীৰ ভিতৰত হাতে লুটে ধৰা পেলাই পেলনীয়া ডাষ্ট পাতেৰে তৈয়াৰ কৰি থকা চাহৰ পেকেজিং। তাৰ পাছতেই আৰম্ভ হয় ফেক্টৰী কৰ্তৃপক্ষ আৰু সংগঠন দুটাৰ লগতে সাংবাদিকৰ মাজত সামাজিক মাধ্যমত ভিজুৱেল প্ৰচাৰ নকৰাৰ দৰদাম। শেষত প্ৰায় 2 লক্ষাধিক টকাৰ মেনেজত সাংবাদিক আৰু 2 সংগঠনে বন্ধ কৰে প্ৰচাৰক কৰাৰ ক্ষেত্ৰত। কিন্তু দুৰ্ভাগ্যজনকভাৱে বিষাক্ত খোৱাৰ অনুপযোগী চাহপাতৰ পেকেজিং কৰা চাহৰ বস্তা, পেলনীয়া চাহৰ ডাষ্টপাতসমূহৰ ভিজুৱেল অন্য কোনো লোকৰ পৰা আমাৰ সাংবাদিকৰ হাতত আহি পৰে। এনেদৰে চলিছে অবাধ গতিত পেলনীয়া চাহৰ পেকেজিং। এনেধৰণৰ বিষাক্ত চাহৰ পেকেজিং কৰাত একাংশ হালধীয়া সাংবাদিক আৰু দল সংগঠনৰ নেতা সদস্যই লক্ষ লক্ষ ধনৰ লেনদেনত সহায় কৰি আহিছে যদিও চেণ্ট্ৰেল আবকাৰী অথবা জিলা প্ৰশাসনৰ ভূমিকা সন্দেহজনক হৈ পৰিছে। পেলনীয়া চাহৰ পেকেজিং কৰাৰ চৰকাৰৰ বিভাগীয় কৰ্তৃপক্ষই কোনো ধৰণৰ অনুমতি প্ৰদান নকৰা স্বত্তেও বহু কোটি টকীয়া ব্যক্তিগত চাহ ফেক্টৰীৰ মালিকসকলে গ্ৰাহকক বিষাক্ত চাহ খুৱাই কোটি টকাৰ ৰমৰমীয়া ব্যৱসায় চলাই আহিছে। সমান্তৰালভাৱে একে নিশাৰ ভিতৰত অবৈধভাৱে কোটি টকাৰ ধন ঘটাৰ লক্ষ্যৰে একাংশ হালধীয়া সাংবাদিক আৰু দল সংগঠনৰ নেতা সদস্যই আৰম্ভ কৰিছে দৌৰাত্ম। এওঁলোকক এতিয়া নাকি লগাব পাৰিবনে প্ৰশাসন কিংবা চৰকাৰে, সেয়া হৈছে ডাঙৰ প্ৰশ্ন। আপুনি পাতটো উঠাকচোন, আপুনি নিজে হাত দি উঠাক। আপুনি কোৰ মাৰি দেখক ইয়াত, যদি আপোনাৰ দাস নোলায় আমি একো নকও। যাক ডুমডুমাৰ পৰা সুৰেণ ৰাজগায়স্থৰ ৰিপৰ্ট, অসম টুডে'।